নমস্কাৰ ফ্ৰেণ্ডছ, মই অনামিকাই আকৌ এবাৰ মোৰ চেনেল বি ক্রিয়েটিভলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে এটা বটল আৰ্টৰ ভিডিঅ'। একদম সহজে বনাইছোঁ মই, আপোনালোকে আপোনালোকৰ ঘৰত ট্ৰাই কৰিব পাৰিব। শেষলৈকে ভিডিঅ'টো চাই থাকিব, মই ষ্টেপ বাই ষ্টেপ দেখাই যাম মই কিদৰে বনাইছোঁ। বলকচোন তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমে লাগিব এটা গ্লাছৰ বটল, যিকোনো গ্লাছৰ বটল ল'ব পাৰে, আৰু এটা হোৱাইট কালাৰ, আৰু এটুকুৰা ৰাবাৰ। ৰাবাৰ টুকুৰাত কালাৰখিনি লগাই লৈ এনেদৰে ডেপ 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 কৰি কালাৰটো লগাই যাম। গোটেই বটলটো মই কালাৰ কৰি ল'লোঁ, বগা কালাৰ কৰি ল'লোঁ, হৈ গৈছে। এতিয়া মই গোটেই বটলটোত ষ্ট্ৰবেৰীটো যেনেকুৱা হয় দেখিবলৈ ষ্ট্ৰবেৰী শ্বেপত ড্ৰ কৰি যাম। এনেদৰে পেঞ্চিলৰ সহায়ত ড্ৰ কৰি যাম গোটেই বটলটো। আকৌ ছেইম একেধৰণেৰে কৰি যাম। গোটেই বটলটোতে মই এনেদৰে ড্ৰ কৰি ল'লোঁ পেঞ্চিলেৰে। এতিয়া মই এটা ৰঙা কালাৰ লৈছোঁ, এতিয়া যোনখিনি ড্ৰ কৰিছিলোঁ তাতে মই ৰেড কালাৰেৰে ফিল আপ কৰি দিম। এনেদৰে ফিল আপ কৰি ল'ম। একেধৰণেৰে গোটেই বটলটোত মই ৰঙা কালাৰ কৰি ল'লোঁ। এতিয়া মই গ্ৰীণ কালাৰ ল'ম আৰু ষ্ট্ৰবেৰীটোৰ পাতকেইটা ফিল আপ কৰি যাম এইদৰে। আগতীয়াকৈ ড্ৰ কৰি ল'লে ভাল হয় আৰু শ্বেপটো। এতিয়া পাতকেইটাও মই ফিল আপ কৰি দিলোঁ গ্ৰীণ কালাৰেৰে, হৈ গৈছে। এতিয়া মই এডাল পেঞ্চিল ৰ'ম আৰু আকৌ ল'ম বগা কালাৰটো, আৰু পেঞ্চিলডালেৰে এনেদৰে ৰঙাকেইটাত ষ্ট্ৰবেৰীকেইটাত এনেদৰে বগা বগাকৈ ফুট ফুট দি যাম। এনেদৰে ফুট ফুট দি যাম। ল'ম এটা ব্লেক কালাৰ আৰু ব্লেক কালাৰটো পেঞ্চিলডালেৰে এনেকৈ মাজত মাজত দি যাম। গোটেই বটলটোতে এনেদৰে এটা ফুট ফুট দি যাম। যোনখিনি জাগা মাজত খালী খালী আছে চবতে এটা এটা ফুট দি যাম। ৰেডি হৈ গৈছে মোৰ বটলটো, চাওকচোন ইমান ধুনীয়া লাগিছে। আপোনালোকে এইটো এজ এ শ্ব' পিচো ইউজ কৰিব পাৰিব। ফ্ৰেণ্ডছ, আপোনালোকৰ বাৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে? যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু তলত
তলত থকা বেল আইকনটো বজাই দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে সোনকালে পায়। আৰু পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।